বান কিছু কমিছে কিন্তু জাগিৰোডত কমা নাই বানৰ ভয়াৱহতা বিগত প্ৰায় 20 দিন ধৰি বাগৰি পানীয়ে খহাই নিছে জাগিৰোডৰ ৰজাকুছি গাঁৱৰ গুৰুত্বপূৰ্ণ পথৰ এটা বৃহৎ অংশ যিকোনো মুহূৰ্তত সম্পূৰ্ণ ছিঙি যাব পাৰে এই পথছোৱা এটা অংশ খহি যোৱা পথৰে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিছে প্ৰায় 20 খন গাঁৱৰ লোকৰ যাতায়াতৰ একমাত্ৰ ভৰসা এই গৰকাপ্তানী পথটো মেৰামতিৰ দাবী কৰিছে স্থানীয় লোকে আৰু এখন ৰবত আগবঢ়াইছো অজয় পলৰ এক প্ৰতিবেদন হয় চাৰিবাৰকৈ অহা বানে সংহাৰী ৰূপ ধাৰণ কৰিছে সমগ্ৰ ৰাজ্যতে আৰু তাৰ সমান্তৰালকৈ অধিক যি ক্ষতিগ্ৰস্ত হৈছে সেয়া হৈছে মৰিগাঁও জিলা আৰু মই বৰ্তমান উপস্থিত আছোঁ মৰিগাঁও জিলাৰ জাগিৰোড সমষ্টিৰ এই ৰজাকুছি গাঁৱত আৰু এই ৰজাকুছি গাঁৱত দেখা গৈছে এনেধৰণৰ এতিয়া এক পৰিৱেশ কিয়নো যি কপিলী নৈৰ যি বাঢ়নী পানী সেই বাঢ়নী পানীয়ে ইতিমধ্যে এই যি পথ সেই পথৰ ওপৰেদি হুৰা হুৰে পানী বাগৰিছে আৰু বিগত প্ৰায় 20 দিন ধৰি এই পথৰ ওপৰেৰে এনেধৰণে পানী বাগৰাৰ ফলত এই পথছোৱা এটা যি অংশ সেই অংশ হৈ পৰিছে আৰু এই মুহূৰ্তত কিছু পৰিস্থিতি কিছু শান্ত হৈছে যদিও বানৰ কিন্তু যি ভয়াৱহতা সেই ভয়াৱহতা এতিয়াও হ্ৰাস পোৱা নাই যিহেতু পানী এতিয়াও পথৰ ওপৰেৰে কিছু বাগৰি আছে আৰু ভেটা দি থোৱা আছে এই স্থানত আৰু এনেধৰণে এই যি পথ সেই পথেৰে এনেধৰণে বিপদসংকুলভাৱে যি জনসাধাৰণ সেই জনসাধাৰণে যাতায়াত কৰিবলগীয়া হৈছে এগৰাকী স্থানীয় ব্যক্তি আছে আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম কেনেধৰণৰ এতিয়া এই পথছোৱাৰ পৰিৱেশ আপোনালোকৰ পথটো আপোনাৰতো আপোনাৰ এইটো পানীটো আপোনাৰ আজি 14-15 দিন আগে বাগৰি আছে পানীটো বাগৰি বাগৰি ধৰক আপোনালোকে দেখাই পাইছে ধৰক খহি গৈয়ে আছে ধৰক ইয়াৰ পৰা ধৰক আপোনাৰ কদমতলীৰ পৰা আপোনাৰ ভকতগাঁও কদমতলীৰ পৰা বহালৈ ইফালে আপোনাৰ বহালৈ গোটেইটো আপোনাৰ জল মানে জলমগ্ন হৈ আছে পানীটো কিমানখন গাঁৱৰ ৰাইজে ইফালে আপোনাৰ ধৰক আপোনাৰ প্ৰায় আপোনাৰ 12খনমান গাঁও আছে গোটেইখিনি এন জি অ' হৈ গৈছে আৰু এগৰাকী যুৱক আছে আমি তেখেতৰ পৰাও কিছু কথা জানিব বিচাৰিম এই পথছোৱাৰে ক'ৰ পৰা ক'লৈকে যাব পাৰিবা এই পথছোৱাৰে আমাৰ বহালৈ যাব পাৰি বহা আপোনাৰ পবিতৰা হৈ ওলাব পাৰিগৈ এই পথছোৱা জাগিৰোড হৈ আপোনাৰ মেইন টাউনলৈ জাগিৰোডলৈ যাব লাগে এই পথছোৱা মানে কেনেকুৱা চৰকাৰ ব্যৱস্থা কৰিছে আপোনাৰ যেতিয়া পানী আহিছে আপোনাৰ পানীটো বাঢ়িছে তেতিয়া আপোনাৰ পথৰ কাম কৰা দুখ হয় আপোনাৰ দেখিবলৈ পাইছে আপোনালোকে গোটেই আপোনাৰ তেতিয়াহে মানুহে মানে আপোনাৰ ঠিকাদাৰ আহি আপোনাৰ পাঁচ আপোটা এনে এই কিছু দৃশ্য আমি দেখুৱাই ল'ব বিচাৰিছোঁ প্ৰথমতে এনেধৰণে যি এই পথছোৱাৰ এটা অংশ খহি গৈছে আৰু তাৰ পিছতো দেখা গৈছে এনেধৰণে যিসমূহ যান বাহন সেই যান বাহনসমূহ এনেধৰণে যাতায়াত কৰিবলগীয়া হৈছে কিয়নো এই যি গড়কাপ্তানী পথ এই গড়কাপ্তানী পথটোৱেই ইয়াৰ এই যি প্ৰায় মুঠ প্ৰায় 20খনকৈ অধিক গাঁৱৰ একমাত্ৰ যাতায়াতৰ যি ব্যৱস্থা আৰু যিহেতু এই পথছোৱাৰে এতিয়া পানী বাগৰিছে আৰু এটা অংশ খহি গৈছে কিন্তু তাৰ পিছতো দেখা গৈছে যাতায়াত কৰিবলগীয়া হৈছে বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে কিয়নো এই পথছোৱাৰ বাহিৰে অন্য কোনো যাতায়াতৰ তেওঁলোকৰ অসুবিধা নাই আৰু সেয়েহে এনেধৰণে যি এই পথছোৱাৰে যাতায়াত কৰিবলগীয়া হৈছে পথছোৱা অতি শীঘ্ৰে ঠিক কৰি দিবলৈ বা মেৰামতি কৰি দিবলৈ চৰকাৰক